নমস্কাৰ, মই সুস্মিতা সিংহ, ৱেলকাম বেক টু মাই চেনেল। শ্বেয়াৰ মাৰ্কেট বুলি ক'লে আপোনালোকে কি বুজে? এটা ভাষ্ট চেপ্টাৰ আমাৰ মাজত আহি উঠে। সেই চেপ্টাৰ আমি এটা শব্দত প্ৰকাশ কেতিয়াও কৰিব নোৱাৰোঁ। বাট ষ্টক মাৰ্কেটৰ বিষয়ে বহুতে কয় যে ষ্টক মাৰ্কেট কি, টকাৰ সাগৰ। বাট তাৰ পৰা যদি আমি টকা আনিবলৈ যাওঁ, আমাৰ কিন্তু এটা নলেজৰ প্ৰয়োজন নহ'ব। আমি কম নলেজে কিন্তু তাৰ পৰা টকা আনিব নোৱাৰিম। সেই ক্ষেত্ৰত মই মোৰ কোৰ্চৰ এটা পাৰ্ট আপোনালোকক ফ্ৰী অফ কষ্ট দি দিছোঁ, য'ত আপোনালোকে শিকিব পাৰিব ষ্টক মাৰ্কেটৰ বেচিকৰ বিষয়ে। একেবাৰে বেছ লেভেলৰ বিষয়ে ডিছকাছ কৰা হৈছে, ষ্টক মাৰ্কেট কি হয়, ষ্টক মাৰ্কেটে কেনেকৈ কাম কৰে, আপুনি যদি ষ্টক মাৰ্কেটৰ পৰা আৰ্ণিং কৰিব বিচাৰে তাত কি কি চ'ৰ্চ আছে, গোটেইখিনি পইণ্ট আজিৰ এই ভিডিঅ'টো ডিছকাছ কৰা হৈছে। বহুত নজনা কথা আপোনালোকে জানিব পাৰিব, বিগিনাৰ হিচাপে আপোনালোকৰ বহুত সুবিধা হ'ব, বা বহুতে যদি ট্ৰেডিং অলৰেডি কৰি আছে সিহঁতেও নতুন কথা বহুতখিনি শিকিব পাৰিব। আজিৰ এই ভিডিঅ'টো বহুত বেছি নলেজেবল হ'ব, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ৱেলকাম টু সিংহা ট্ৰেডিং একাডেমি। বৰ্তমান সময়ত ষ্টক মাৰ্কেট বুলি ক'লে আমি FNO ট্ৰেডিঙৰ কথা জানো, হয়নে? FNO ট্ৰেডিঙত আমি বহুত ভিডিঅ' চাই লৈছোঁ বেলেগৰ, আমি PNLবোৰ চাই এক্সাইটেড হৈ মাৰ্কেটত এণ্ট্ৰি কৰি লৈছোঁ। বাট ষ্টক মাৰ্কেট কি হয় বেচিক যিখিনি নলেজ সেইখিনি আমাৰ নাই, তাৰ ফলত কি হয়, আমাৰ বহুত বেছি ক্ষতি হয়। সেইকাৰণে কোৱা হয় যে হাফ নলেজ ইজ ভেৰি ডেঞ্জেৰিয়াছ। আমাৰ ষ্টক মাৰ্কেটত বেচিক নথকাৰ ফলত আমি কি ষ্টক মাৰ্কেটত কাম কৰিব নোৱাৰোঁ। আজিৰ এই ভিডিঅ'টোত আমি গোটেইখিনি জানিম যে ষ্টক মাৰ্কেট কি হয়, ষ্টক মাৰ্কেট কেনেকৈ কাম কৰে, তাৰ বেচিক যিখিনি লেভেলৰ নলেজ এই গোটেইখিনি আজিৰ এই ভিডিঅ'টোত ডিছকাছ কৰিম। তো প্ৰথমতে জানিম যে ষ্টক মাৰ্কেট কি হয়। ষ্টক মাৰ্কেট এটা ব্যৱসায় হয়, সৰু সুৰা ব্যৱসায় নহয়, ডাঙৰ ব্যৱসায় হয়। তাত কি হয়, শ্বেয়াৰ্ছবোৰ কিনা আৰু বেচা কৰা হয়। যদি সচৰাচৰ চাওঁ, সচৰাচৰ ব্যৱসায়ত কি হয়, প্ৰডাক্টবোৰ থাকে, প্ৰডাক্টবোৰ আমি বাই আৰু চেল কৰিব লাগে। বাট ষ্টক মাৰ্কেট টোটেল ডিফাৰেণ্ট। ষ্টক মাৰ্কেটত প্ৰডাক্টৰ ঠাইত কি থাকে, শ্বেয়াৰ্ছবোৰ থাকে। সহজ ভাষাত যদি আমি এক্সপ্লেইন কৰিব যাওঁ যে ষ্টক মাৰ্কেট একচুৱেলি কেনেকৈ কাম কৰে, আপোনালোকে হয়তো বিভিন্ন কোম্পানীবোৰ নাম শুনিছে, ৰিলায়েন্স, টাটা, মাৰুতি, ব্ৰিটেনিয়া, বিভিন্ন কোম্পানীবোৰ নাম শুনিছে। তো আমি এটা স্পেচিফিক কোম্পানী নিলোঁ, কোম্পানীটোৰ নাম হ'ল এক্স। সেই কোম্পানীটোৰ কি হৈছে, টকাৰ প্ৰয়োজন হৈছে। এণ্ড দেন কোম্পানীটো কি কৰিব, কোম্পানীটো টকা আনিবলৈ ক'ত যাব, কাৰণ সৰু সুৰা মানুহে তাক দিব নোৱাৰে। কোম্পানীটো টকা আনিবলৈ যাব ষ্টক মাৰ্কেটত, য'ত কি হয় ডাঙৰ এটা ফাইনেন্সিয়েল মাৰ্কেট হয়। তাত যোৱাৰ পিছত কি হ'ব, নিজৰ কোম্পানীটোক লিষ্টেড কৰিব। লিষ্টেড কৰাৰ পিছত যিখিনি ইনভেষ্টাৰখিনি থাকে তাত, সেই ইনভেষ্টাৰখিনি কি কৰিব, সেই কোম্পানীটোৰ টকাৰ বিনিময়ত, কাৰণ টকা দিব কোম্পানীটো, টকাৰ বিনিময়ত কি ল'ব, শ্বেয়াৰ্ছবোৰ ল'ব। এণ্ড দেন কোম্পানীও প্ৰফিটেবল, এণ্ড দেন ইনভেষ্টাৰো প্ৰফিটেবল, কাৰণ ইনভেষ্টাৰে কি পাই গৈছে, শ্বেয়াৰ্ছবোৰ পাই গৈছে। যেতিয়াই কোম্পানীটো গ্ৰ' কৰিব তেতিয়াই কি হ'ব, যিখিনি শ্বেয়াৰ্ছবোৰ লৈ ৰাখিছে সেইখিনি শ্বেয়াৰ্ছবোৰো দাম বাঢ়ি গৈ থাকিব। এতিয়া আহিব যে ইনভেষ্টাৰেতো শ্বেয়াৰ্ছখিনি লৈ ল'লে, এতিয়া কি হ'ব, ইনভেষ্টাৰে আৰু যিখিনি ইনভেষ্টাৰ্ছ আছে সেইখিনি কি কৰিব, শ্বেয়াৰ্ছখিনি দি দিব। এনেকৈ কৰোঁতে কৰোঁতে বহুত বেছি ষ্টক হোল্ডাৰ হৈ যাব। আৰু কি হয়, এই যিখিনি শ্বেয়াৰ্ছবোৰ আছে এইখিনিৰ পৰা আমি কেনেকৈ টকা আৰ্ণ কৰিম, হয়তো আমি সেই শ্বেয়াৰ্ছবোৰক লৈ বা ষ্টকছবোৰক লৈ আমি ট্ৰেডিং কৰিব পাৰোঁ, ডে ট্ৰেডিঙো কৰিব পাৰোঁ, চুইং ট্ৰেডিং কৰিব লাগিব, সেই বিষয়ে আমি ডিছকাছ কৰিম পিছত। বা আমি সেই কি কৰিব পাৰোঁ, আমি ইনভেষ্টিং কৰিব পাৰোঁ। ইনভেষ্টিং যদি আমি ভালকৈ কৰিব শিকিলোঁ তেতিয়া আমি তাৰ পৰা এটা ডিভিডেণ্ড পাওঁ, ঠিক আছে? তাৰ ভিতৰত মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট হ'ল বায়াৰ আৰু চেলাৰ। কোনোবা এটা ষ্টক যদি কোনোবা এজনে বাই কৰিছে, সেই ক্ষেত্ৰত আপোনালোকে সদায় নটিচ কৰিব, কোনোবা এজন মানুহে কিন্তু চেল কৰি আছে। উইদাউট চেল নোহোৱাকৈ কিন্তু কোনোবা বাই কৰিব নোৱাৰে, সেই কনচেপ্টটো আমাৰ লাগিব। যেনেকৈ আপুনি এটা ব্যৱসায় কৰি আছে, ব্যৱসায় কৰাৰ পিছত আপোনাৰ প্ৰডাক্টৰ প্ৰয়োজন হৈ আছে, সেই ক্ষেত্ৰত কোনোবা এজনে আপোনাক কিন্তু চেল কৰি আছে। যদি আপুনি ৰিটেইলাৰ কৰি আছে, হোলচেলাৰে আপোনাক দিব লাগিব, হোলচেলাৰে আপোনালোকক বিক্ৰী কৰি আছে, দেন আপুনি কাৰোবাৰ লগত বিক্ৰী কৰিব। তো তেনেকৈ এটা প্ৰচেছৰ মাজত চলে। ইয়াত বায়াৰো থাকে, চেলাৰো থাকে, ছেইম কিন্তু ষ্টক মাৰ্কেট এইটোতো দুইটাই থাকে, বায়াৰ আৰু চেলাৰ। এতিয়া আহিব যে ৱাই ষ্টক মাৰ্কেট, ষ্টক মাৰ্কেটত আমি কিয় আহিছোঁ। প্ৰথম আমি কাৰণখিনি কিন্তু বিচাৰিব লাগিব। উইদাউট পাৰ্পাছ যদি আমি ষ্টক মাৰ্কেটত আহি গৈছোঁ তেতিয়া কিন্তু আমি তাৰ পৰা আৰ্ণিং কৰিব নোৱাৰিম, তাতহে আমি লুজিংহে কৰিম। তো সেইকাৰণে যদি আপোনালোকৰ পাৰ্পাছ ক্লিয়াৰ নাই, উদ্দেশ্য যদি ক্লিয়াৰ নাই, প্ৰথমতে সেই উদ্দেশ্যখিনি লিখক যে মই কিয় ষ্টক মাৰ্কেটত আহিছোঁ। ইয়াত বিভিন্ন কাৰণবোৰ দিয়া আছে, তাৰ ভিতৰত হয়তো আপোনাৰ এটা হ'ব পাৰে বা নহ'ব পাৰে, আপুনি নিজে লিখিব পাৰে। প্ৰথমতে আহিব পাৰে যে এডিচনেল চ'ৰ্চ অফ ইনকাম, মই চাকৰি কৰি আছোঁ, মই ব্যৱসায় কৰি আছোঁ, বাট মোৰ আৰু এটা চ'ৰ্চ অফ ইনকাম লাগে। সেই ক্ষেত্ৰত আপুনি ষ্টক মাৰ্কেটত এণ্ট্ৰি কৰিব পাৰে, তাত আপুনি ইনভেষ্টিঙো কৰিব পাৰে বা ট্ৰেডিঙো কৰিব পাৰে। ফাইনেন্স এক্সপেঞ্চ যদি চাওঁ, ইন ফিউচাৰ আমি সকলোৱে জানো বহুত বেছি এক্সপেঞ্চ আহি আছে, হয়নে? যদি আপুনি এটা গাড়ী বাই কৰিছে তাত আপোনাৰ EMI থাকিব, হোম যদি লৈছে তাতো হোম লোন থাকিব, বা আপুনি যদি ব্যৱসায় এটা কৰিব বিচাৰে তাতো বহুত বেছি লোন। আৰু সেই এক্সপেঞ্চবোৰ আমি কেনেকৈ পূৰ কৰিম, আমি কৰিব নোৱাৰিম। সেই ক্ষেত্ৰত যদি আমি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিছোঁ বা ট্ৰেডিং কৰি আছোঁ, সেই যিখিনি আমাৰ প্ৰব্লেম সেইখিনি ছল্ভ হোৱাৰ এটা চান্স থাকে। দেন আহিব
পেসিভ ইনকাম, আমি এটা ইয়াৰ পৰা এটা পেসিভ ইনকাম সোর্স আমি লব পাৰো। একটিভ ইনকাম আৰু পেসিভ ইনকামৰ বিষয়ে আই হোপ আপোনালোকৰ ক্লিয়াৰ আছে। তথাপিও মই কৈছো, একটিভ ইনকামত কি হয়, আমি সময় দিব লাগে। সময় দিয়াৰ পিছতহে আমি তাৰ পৰা আৰ্নিং কৰিব পাৰো। ধৰি লওক আপুনি বিজনেস কৰি আছে, ব্যৱসায়, আপুনি চাকৰি কৰি আছে, সেই ক্ষেত্ৰত আপোনাৰ কি হয়, সময় দিব লাগে। বাট যদি আমি পেসিভ ইনকাম কৰি আছো, সেই ক্ষেত্ৰত কিন্তু আমাৰ সময় দিব নালাগে। আমি কম সময়ৰ ভিতৰত ভাল টকা এটা আৰ্নিং কৰিব পাৰো। সেইকাৰণে ষ্টক মাৰ্কেট বহুত মানুহে চুজ কৰে। দেন কি হয়, যিখিনি আমাৰ লাইবিলিটিজ, টেক্সৰ যিখিনি লাইবিলিটি আপোনালোকে জানে, সকলোৱে বহুত বেছি টেক্স, সেইখিনি কোনে ৰিডিউচ কৰি দিয়ে, ষ্টক মাৰ্কেটে ৰিডিউচ কৰি দিয়ে। ইনফ্লেশ্যনৰ লগত আমি ফাইট কৰিব পাৰিম, কাৰণ আপোনালোকে সকলোৱে জানে যে মুদ্ৰাস্ফীতি বুলি ক'লে বহুত বেছি বস্তুৰ দাম বাঢ়ি আছে। সেই ক্ষেত্ৰত কিন্তু আমাৰ ইনকাম তেনেকৈ হোৱা নাই, আৰু তাৰ ফলত কি হয়, আমি বহুত বেছি কম্প্ৰমাইজ কৰিবলগীয়া হয়। এই ক্ষেত্ৰত যদি আমি ষ্টক মাৰ্কেট ভালকৈ আমি শিকি লৈছোঁ, আমাৰ নলেজ যদি আছে ষ্টক মাৰ্কেটৰ পৰা, কিন্তু আমি ভাল আৰ্নিং কৰিব পাৰোঁ। সেই ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ, যিখিনি ইনফ্লেশ্যন আছে তাৰ লগত আমি ফাইট কৰিব পাৰোঁ। বিভিন্ন কাৰণ আছে, আমি এটা ছেভিং কৰিব পাৰোঁ ষ্টক মাৰ্কেটত যদি আমি ভালকৈ কাম কৰি আছোঁ। আমি মিউচুৱেল ফাণ্ড কৰি থৈছোঁ বা SIP কৰি থৈছোঁ, বা আমি যদি বণ্ডত কাম কৰি থৈছোঁ, ইনভেষ্টিং কৰি থৈছোঁ বা ট্ৰেডিং কৰি আছোঁ, আমাৰ কি হ'ব, লাহে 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 এটা ছেভিং ক্ৰিয়েট হৈ গৈ থাকিব। ইন ফিউচাৰ আমাৰ বহুত বেছি হেল্প হ'ব। বিভিন্ন কাৰণ আছে, আপোনালোকে যদি চাই বহুত কাৰণ আপোনালোকে পাই যাব। চবৰে কাৰণ বেলেগ বেলেগ থাকে। সেই কাৰণখিনি প্ৰথমত উলিয়াক যে মই কিয় কৰি আছোঁ। আৰু আটাইতকৈ ইম্পৰ্টেণ্ট কথা যে আমাৰ ইয়াত ৰিস্ক এপিটাইটখিনি থাকিব লাগিব, কাৰণ ষ্টক মাৰ্কেট বুলি ক'লে আমি ৰিস্কি বুলি শুনিছোঁ। উইদাউট নলেজ আমাৰ ফিল হয়, বা যেতিয়া আপোনালোকৰ নলেজ আহি যাব তেতিয়া আপুনি বুজি পাই যাব যে ইয়াত ৰিস্ক ফেক্টৰ কিমান আছে, ৰিৱাৰ্ড ফেক্টৰ কিমান আছে। ষ্টক মাৰ্কেট বুলি ক'লে আমি সকলো সময়তে শুনোঁ যে IPO টকা লগাব লাগে, হয়নে? প্ৰাইমাৰী মাৰ্কেটৰ শুনিছোঁ, দেন ছেকেণ্ডেৰী মাৰ্কেট, ষ্টক এক্সচেঞ্জ, এইবোৰ কি হয়। আৰু বহু সময়ত আমি চাইছোঁ সৰু সৰু ৰেলছবোৰত যে Nifty 50ত ইমান বেছি প্ৰফিট হৈ গৈছে, বেংক নিফটিত ইমান প্ৰফিট হৈছে, চেনছেক্সত ইমান হৈছে, হয়নে? এই একচুৱেলি এইবোৰ কি হয়, Nifty 50 যদি চাওঁ, Nifty 50 এটা ইণ্ডাইচেছ হয়, ডাঙৰ ইণ্ডাইচেছ হয়। তাত কি হয়, 50টা কোম্পানী লিষ্টেড থাকে Nifty 50ত। সেইকাৰণে ষ্টক মাৰ্কেটত যেতিয়া আপুনি আৰ্নিং কৰিব আহে বা যেতিয়া আপুনি ইনভেষ্টিং কৰিব আহে, সকলোৱে কয় যে Nifty 50ৰ যিখিনি ষ্টকছ আছে সেইখিনি বাই কৰক, কাৰণ সেইখিনি ভেলুৱেশ্যন ভাল, সেইখিনি এটা ভাল ৱৰ্ক কৰে। তো সেইকাৰণে সকলোৱে কয়। আৰু যদি আমি চেনছেক্স চাওঁ, চেনছেক্সত কি হয়, 30টা কোম্পানী লিষ্টেড থাকে চেনছেক্সত। তো দুইটাই কিন্তু বেলেগ বেলেগ, ঠিক আছে? তো এতিয়া আমি জানিম যে ইকুইটি মাৰ্কেটৰ যিহেতু আমি কথা কৈ আছোঁ, ষ্টক মাৰ্কেট বুলি ক'লে ইকুইটি মাৰ্কেট ক'লেও ভুল নহ'ব। ইকুইটি মানে কি, শ্বেয়াৰ্ছ মাৰ্কেট। ইয়াত দুটা থাকে, এটা হ'ল প্ৰাইমাৰী আৰু এটা ছেকেণ্ডেৰী মাৰ্কেট। প্ৰাইমাৰী মাৰ্কেট কি হয়, প্ৰথমতে যে মই আপোনালোকক কৈছিলোঁ যে কোম্পানী কি হয়, কোম্পানীৰ নিজৰ যিখিনি শ্বেয়াৰ্ছ আছে এইখিনি ইনভেষ্টৰৰ লগত চেল কৰে। আৰু ছেকেণ্ডেৰী মাৰ্কেটত কি হয়, যিখিনি ইনভেষ্টৰ আছে সেইখিনি ষ্টক, যিখিনি শ্বেয়াৰ্ছ আছে সেইখিনি ইনভেষ্টৰৰ লগতে চেল কৰে। যদি আমি সহজ ভাষাত বুজিবলৈ যাওঁ, আপোনালোকে হয়তো অসুবিধা পাইছে এইটো বুজিবলৈ, প্ৰাইমাৰী এণ্ড ছেকেণ্ডেৰী মাৰ্কেট যদি আমি বুজিবলৈ যাওঁ, প্ৰাইমাৰী মাৰ্কেট কি হয়, যেতিয়া কোম্পানী এটা লিষ্টেড হয় শ্বেয়াৰ মাৰ্কেট, তেতিয়া কি হয়, IPO ৰূপে ওলায়। আপোনালোকে হয়তো শুনিছে ইনিচিয়েল পাব্লিক অফাৰ, বহুত IPO ওলাইছিলে, জমেটো IPO ওলাইছিলে, তাৰপিছত Paytm, এইবোৰ IPO ওলাইছিলে, নাইকিয়া, বহুতে হয়তো ইনভেষ্টো কৰিছে, এইবোৰ IPO ৰূপে ওলায়। ডাইৰেক্ট আমি ল'ব লাগে, তাত কোৱাণ্টিটি এটা ফিক্স থাকে। তাৰপিছত কি হয়, যেতিয়া লিষ্টেড হৈ যায়, ছেকেণ্ডেৰী মাৰ্কেট লিষ্টেড হৈ যোৱাৰ পিছত আমি কি কৰিব পাৰোঁ, ডাইৰেক্ট আমি তাৰ পৰা বাই আৰু চেল কৰিব পাৰোঁ। বাট যেতিয়া প্ৰাইমাৰী মাৰ্কেট থাকে তেতিয়া আমি ডাইৰেক্ট কৰিব নোৱাৰোঁ, তাত আমি ডাইৰেক্ট বাইহে কৰিব লাগে, ঠিক আছে? এই কনচেপ্টটো আই হোপ আপোনালোকৰ ক্লিয়াৰ হৈছে ন? কনচেপ্টটো যদি আপোনালোকৰ ক্লিয়াৰ হোৱা নাই, দেন আপোনালোকে আকৌ এই কনচেপ্টটো চাব পাৰে। এতিয়া আহিব যে এক্সচেঞ্জ বুলি ক'লে আমাৰ দুইটাই এক্সচেঞ্জ, এটা হ'ল NSE আৰু এটা BSE, বহুত ডাঙৰ এক্সচেঞ্জ হয়। এই দুটা একচুৱেলি কি হয়, BSE আৰু NSE যদি আমি চাওঁ, BSE যদি চাওঁ 1875 ষ্টাৰ্ট হৈছিলে আৰু এছিয়াৰ ভিতৰত আটাইতকৈ পুৰণি এক্সচেঞ্জ হয়। ইয়াত কি হয়, 5000 কোম্পানী লিষ্টেড আছে BSEত, আৰু ইয়াৰ বেঞ্চমাৰ্ক চেনছেক্স, মানে চেনছেক্সৰ যিখিনি কোম্পানী আছে সেইখিনি BSE হয় একচুৱেলি। আৰু যদি আমি NSE চাওঁ, নেশ্যনেল ষ্টক এক্সচেঞ্জ, সেইটো কিমান কেতিয়া ষ্টাৰ্ট হৈছিলে, 1992, মানে BSEৰ পিছত ষ্টাৰ্ট হৈছিলে। আৰু এইটো ফাৰ্ষ্ট ডিমৰ্টেলাইজ ইলেক্ট্ৰিক এক্সচেঞ্জ ইন ইণ্ডিয়া। 18টা কোম্পানী ইয়াত কি আছে, লিষ্টেড আছে, আৰু NSEৰ বেঞ্চমাৰ্ক কি হয়, Nifty 50 হয়। একেবাৰে সহজ কনচেপ্ট, কাৰণ NSE আৰু BSE। আপোনালোকে হয়তো SEBIৰ বিষয়ে বহুত কিবা কিবি শুনিছে, কাৰণ SEBIয়ে আজি এটা ৰুল ওলাই দিছে, কালি এটা ৰুল ওলাইছে, বিভিন্ন ৰুল ৰেগুলেশ্যনবোৰ ওলাই থাকে।
দেশখন যদি চলাবলৈ হয় তাত বিভিন্ন প্ৰশাসনৰ প্ৰয়োজন হয়, উইদাউট প্ৰশাসন কিন্তু বহুত বেছি ভাইলেণ্ট হৈ যায়। তো সেই ক্ষেত্ৰত ষ্টক মাৰ্কেটো কিন্তু এটা ৰেগুলেশ্যনৰ প্ৰয়োজন হয়, ৰেগুলেট কৰা মানুহ থাকিব লাগিব। কিয়? কাৰণ ইয়াত কি হয়, টকা পইচাৰ ট্ৰানজেকশ্যন হয়। এই ক্ষেত্ৰত যদি ৰেগুলেটৰ নাথাকে বহুত বেছি কি হ'ব, তাত স্কেম হৈ যাব, এনেও বহুত বেছি স্কেম হয়। বাট এতিয়া SEBI বহুত বেছি ষ্ট্ৰিক্ট হোৱাৰ পিছত কমি গৈছে বস্তুখিনি। তো আপোনালোকে যদি চাই যিখিনি ইনভেষ্টাৰ্ছ আছে, এই ইনভেষ্টাৰৰ যিখিনি টকা আছে সেইখিনি সংৰক্ষণ কৰাত হেল্প কৰে SEBIয়ে, মানে এটা বেৰৰ দৰে কাম কৰে, প্ৰটেক্টিভ বেৰৰ দৰে কাম কৰে। এতিয়া আহিব যে আমি SEBIৰ বিষয়ে জানি লৈছোঁ, দেন আমি IPOৰ বিষয়ে জানি লৈছোঁ, ছেকেণ্ডেৰী মাৰ্কেট গোটেইখিনি আমি জানি লৈছোঁ, বাট ষ্টক মাৰ্কেটৰ পৰা আৰ্ণিংহে মেইন। আমি ষ্টক মাৰ্কেটৰ পৰা টকা কেনেকৈ ইনকাম কৰিম, আমাৰ মেইন টকাহে লাগে, হয়নে? কাৰণ আমি ভিডিঅ'টো প্ৰথমৰ পৰা এতিয়ালৈকে যদি চাই আছোঁ, আমি ইয়াত অভিয়াছলি আৰ্ণিঙৰ কাৰণে চাই আছোঁ। দুটা চ'ৰ্চ আছে, এটা হ'ল ইনভেষ্টিং আৰু এটা হ'ল ট্ৰেডিং। এই দুই ধৰণে কিন্তু আমি ষ্টক মাৰ্কেটৰ পৰা আৰ্ণিং কৰিব পাৰোঁ। প্ৰথমতে চাম আমি ইনভেষ্টিং। ইনভেষ্টিং আমি কেনেকৈ কৰিব পাৰোঁ? ইনভেষ্টিঙৰ কাৰণে প্ৰথমতে আমি চাব পাৰোঁ ফাণ্ডামেণ্টেল এনালাইচিছ। যদি আমি এনালাইচিছ কৰিব জানো, আমি ফাণ্ডামেণ্টেলি চাব পাৰোঁ। ফাণ্ডামেণ্টেল মানে এনালাইচিছ মানে কি, কোনোবা এটা কোম্পানীৰ আপুনি শ্বেয়াৰ্ছ কিনিব বিচাৰিছে, সেই কোম্পানীটোৰ বিষয়ে অকণমান জানো যে সেই কোম্পানীটো প্ৰফিটেবল নে, বছৰে বছৰে প্ৰফিট কৰি আছেনে, সেই কোম্পানীটোৰ ধাৰ আছে নেকি, বেলেঞ্চ শ্বীটছবোৰ চাবলৈ ট্ৰাই কৰিব লাগিব। ফাণ্ডামেণ্টেলৰ ওপৰত এটা খুব ধুনীয়া ভিডিঅ' দিয়া আছে, আপোনালোকে চাব পাৰে। তাত আপোনালোকে গোটেইখিনি শিকি ল'ব যে একচুৱেলি ফাণ্ডামেণ্টেলি কেনেকৈ কাম কৰে। বেলেঞ্চ শ্বীট থাকে, তাত কেছ ফ্ল'বোৰ থাকে, পি ই ৰেচিঅ'বোৰ থাকে, এইখিনি কি হয় ফাণ্ডামেণ্টেলত থাকে, যে একচুৱেলি যিখিনি কোম্পানী আছে সেইখিনি কোম্পানীটো গ্ৰ'য়িং নে, বছৰে বছৰে কেনেকৈ কাম কৰিছে, গোটেইখিনি আপোনালোকে ফাণ্ডামেণ্টেল এনালাইচিছত পাই যাব। আৰু এটা পইণ্ট আহিব যে ছেল্ফ লাৰ্ণিং বা কমন চেন্স। ফাণ্ডামেণ্টেল আমি ইমান নাজানো, চাবও নাজানো, আমি ছেল্ফ লাৰ্ণিং কৰিম। কেনেকৈ কৰিম? ছেল্ফ লাৰ্ণিং বুলি ক'লে যদি আমি ওচৰতে চাওঁ, ওচৰ চুবুৰীয়া যদি চাওঁ, আমি যিখিনি বস্তু ব্যৱহাৰ কৰি আছোঁ সেই ক্ষেত্ৰত আমাৰ কি হয়, এটা ট্ৰাষ্ট এটা আহি যায়। যদি মই কলগেটৰ টুথপেষ্ট এটা ইউজ কৰি আছোঁ, মই নেক্সট কলগেটে আনিম, বেলেগটো নানো, হয়নে? এটা ট্ৰাষ্ট আহি যায়। ব্ৰিটেনিয়াৰ যদি বিস্কুট খাই আছোঁ, বা মাৰুতি যদি মই গাড়ী চলাই আছোঁ, বা TVS মটৰৰ গাড়ী চলাই আছোঁ, আছিয়াৰ মটৰৰ গাড়ী চলাই, আমাৰ ট্ৰাষ্ট এটা আহি যায়। সেই ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ, তেনেধৰণৰ শ্বেয়াৰ্ছ আমি সেইবোৰ কোম্পানীৰ শ্বেয়াৰ্ছ আমি বাই কৰিব পাৰোঁ। মই আপোনালোকক ৰিকমেণ্ড নকৰোঁ, কাৰণ এইটো ৰিকমেণ্ডেবল নহয়, এইটো আপুনি নিজে কমন চেন্স লগাওক যে একচুৱেলি কেনেকৈ গ্ৰ' কৰি আছে। মহিন্দ্ৰাৰ গাড়ীবোৰ বিক্ৰী হৈ আছেনে, মই মহিন্দ্ৰাৰ শ্বেয়াৰ্ছ কিনিব পাৰিম নেকি, বা মই যদি HDFC বেংকত একাউণ্ট খুলি থৈছোঁ, HDFC বেংক গ্ৰ' কৰি আছেনে, সেইখিনি আমি চাই মেলি কি কৰিব পাৰোঁ, আমি শ্বেয়াৰ্ছবোৰ বাই কৰিব পাৰোঁ। কমন চেন্স আমি ইউজ কৰিব লাগে। আৰু যদি আমি ফিউচাৰ চাব বিচাৰোঁ, যে ফিউচাৰ কি আহি আছে, ফিউচাৰ যদি চাওঁ AI আহি আছে, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ, দেন যদি চাওঁ EVৰ গাড়ীবোৰ খুব বেছি আহি আছে, সেই ক্ষেত্ৰত আমাৰ কি কি প্ৰয়োজন হ'ব। বেটাৰী যদি চাওঁ, বেটাৰী ছেক্টৰত আমি ইনভেষ্ট কৰি থ'ব পাৰোঁ, বিভিন্ন আছে। তেনেকৈ কি কৰিব লাগিব, আমি অকণমান ছেল্ফ লাৰ্ণিং কৰিব লাগিব, আমি কমন চেন্স ইউজ কৰিব লাগিব, চাব লাগিব। চোৱাৰ পিছতহে আমি তাক কি কৰিব পাৰোঁ, আমি ইনভেষ্ট কৰিব পাৰোঁ। কাৰণ আপোনাৰ টকা হয়, আপুনি য'তে ত'তে ইনভেষ্ট কৰি থ'ব নেকি, অবভিয়াছলি নকৰে। সেই ক্ষেত্ৰত কি কৰিব লাগে, আমি নিজে অলপ চাই চিতিহে কৰিব লাগে। সেই ক্ষেত্ৰত আপোনালোকৰ তিনিটা ৱেবছাইট দিয়া থাকিব। আপোনালোকে যদি ফাণ্ডামেণ্টেল এনালাইচিছ কৰিব বিচাৰিছে, তে সেই ক্ষেত্ৰত আপোনালোকে প্ৰথমতে investing.com চাব পাৰে। তাত আপোনালোকে গোটেইখিনি পাই যাব, কেনেকৈ কাম কৰি আছে কোম্পানীবোৰে। screener.com আছে, খুব ধুনীয়াকৈ দিয়া আছে, আপোনালোকে সেই ভিডিঅ'টোতো পাই যাব। যদি আপোনালোকে ফাণ্ডামেণ্টেল এনালাইচিছৰ ওপৰত ভিডিঅ' এটা দিয়া আছে, তাত খুব ধুনীয়াকৈ এক্সপ্লেইন কৰা আছে। মানি কণ্ট্ৰলতো চাব পাৰে, টিকাৰ টেপতো আপোনালোকে চাব পাৰে। ৱেবছাইট বিভিন্ন আছে। আমিতো জানি গৈছোঁ যে ইনভেষ্টিঙৰ পৰা এনেকৈ এনেকৈ আমি টকা আৰ্ণিং কৰিব পাৰোঁ, এনেকৈ এনেকৈ আমি ইনভেষ্ট কৰিব পাৰোঁ। এতিয়া আহিব যে ট্ৰেডিং। ট্ৰেডিং আমি কেনেকৈ কৰিম? কাৰণ আমি সকলোৱে ট্ৰেডিংহে কৰিব বিচাৰোঁ, ইনভেষ্টিংটো অকণমান বৰিং লেভেলত লাগে, যে এইটো ফিউচাৰ আছে, টকা দিব, এতিয়াতো মোক নিদিয়ে, বহুত বছৰ পিছত দিব, বা দুই তিনিমাহ পিছত, এক বছৰ পিছত। আমি ট্ৰেডিং কৰিব বিচাৰোঁ, আমি এদিনতে ইনকাম কৰিব বিচাৰোঁ। ট্ৰেডিং বুলি টাইপছ বুলি ক'লে আমি প্ৰথমতে টাইপছ জানিব লাগিব, যে মই কোন ধৰণে ট্ৰেডিং কৰিম। মই কি ইণ্টাৰডে ট্ৰেডিং কৰিম নেকি? ইণ্টাৰডে ট্ৰেডিং বুলি ক'লে যে এদিনতে বেচা, এদিনতে কিনা। মাৰ্কেট অপেনিং হয় 9:15 to 3:30 থাকে মাৰ্কেট, সেই সময়ৰ ভিতৰত আমি কি শ্বেয়াৰ্ছ বাই কৰিছোঁ, কি চেল কৰিছোঁ, এইটো ইণ্টাৰডে ট্ৰেডিঙৰ ভিতৰত পৰিব। চুইং ট্ৰেডিং কি হয়? চুইং ট্ৰেডিং আমি এটা ষ্টকছ বাই কৰিছোঁ, ষ্টকছটোৱে কি কৰা নাই, মোৰ টাৰ্গেট হিট কৰা নাই, মই হোল্ড কৰি থৈছোঁ ষ্টকটো যেতিয়ালৈকে মোৰ টাৰ্গেট হিট নহয়। দুই তিনিদিনো হ'ব পাৰে, চাৰি পাঁচদিন, যিমান দিনলৈকে আপুনি ৰাখিব পাৰে ৰাখিব পাৰে, সেইটোক আমি চুইং ট্ৰেডিং বুলি ক'ম। FNO ট্ৰেডিং, যিটো আজিকালিৰ দিনত বহুত বেছি ফেমাছ, এজ এ বিগিনাৰ হিচাপে মই ৰিকমেণ্ড কৰিম আপুনি FNO ট্ৰেডিং নকৰিব, কাৰণ সেই বিষয়ে বহুত বেছি নলেজ লাগিব। আপোনাৰ প্ৰথমতে ইণ্টাৰডে ট্ৰেডিং আপুনি শিকি লওক, চুইং ট্ৰেডিং আপুনি শিকি লওক। বিভিন্ন ভিডিঅ'বোৰ পাই যাব মোৰ প্লেইন লিষ্টত, বহুত ভিডিঅ' দিয়া আছে আপোনালোকৰ কাৰণে।
আপোনালোকে তাত পাই যাব যে একচুৱেলি কেনেকৈ কাম কৰে। এফনিউ ট্ৰেইনিং বুলি ক'লে এফনিউ ট্ৰেইনিং টোটেলি এটা বেলেগ চেপ্টাৰ, সেইটোৰ বিষয়ে মই এক্সট্ৰা বহুত ভিডিঅ' আছে, আপোনালোকে তাৰ পৰা চাই ল'ব। তো এনেকৈ কি কৰিব পাৰোঁ, আমি ট্ৰেইনিং টাইপছখিনি চিলেক্ট কৰিব পাৰিম। এজ এ বিগিনাৰ হিচাপে আমি হয়তো প্ৰথম ইণ্টাৰডে কৰিব পাৰোঁ, ষ্টকছত এটা দুটা আমি কৰিব পাৰোঁ, চুইঙো আমি কৰিব পাৰোঁ। এতিয়া আহিব যে আমি যিহেতু আমি ট্ৰেডিং কৰিব আহিছোঁ, আমি ইণ্টাৰডে কৰিম নহ'লে চুইং কৰিম, আমি কি কি চাব লাগে একচুৱেলি। আমি তিনিটা বস্তু বেছিকেলি ফ'কাছ দিব লাগে, এটা হ'ল ট্ৰেণ্ড, প্ৰাইজেকশ্যন, টেকনিকেল এনালাইচিছ। আজিৰ এই ভিডিঅ'টো আমি গোটেইখিনি নাচাওঁ, কাৰণ আজিৰ এই ভিডিঅ'টোত যদি আমি প্ৰাইজেকশ্যন ক'বলৈ যাওঁ, প্ৰাইজেকশ্যন এটা ডাঙৰ চেপ্টাৰ হয়, বহুত ডাঙৰ চেপ্টাৰ। প্ৰাইজেকশ্যনৰ ওপৰত যদি আপোনালোকে কিতাপ বাই কৰিব বিচাৰিছে বা কিতাপৰ যদি আপোনালোকে অডিঅ' ল'ব বিচাৰিছে, তেতিয়াহ'লে কুকু এফএম ওৱান অফ দি বেষ্ট প্লেটফৰ্ম বুলি ক'ম। তাত গোটেইখিনি দিয়া আছে, এ টু জেড নলেজ দিয়া আছে তাত। তাত আপোনালোকে প্ৰাইজেকশ্যনৰ পৰা আৰম্ভ কৰি বিগিনাৰজনে কেনেকৈ কাম কৰিব লাগে, ৰিস্ক মেনেজমেণ্ট, মাইণ্ড মেনেজমেণ্ট বা বেলেগ ষ্টৰি যদি আপোনালোকে শুনিব বিচাৰে, কুকু এফএমত গোটেইখিনি পাই যাব, যিখিনি কি হয় ইউটিউবত ইমান বেছি এভেইলেবল নহয়। কাৰণ আজিকালিৰ দিনত কি হয়, আমি বহুত বেছি সময় আমি কিতাপ পঢ়িব নোৱাৰোঁ, হয়নে? আমি যদি বেলেগ কাম কৰিছোঁ, তাৰ ভিতৰত যদি আমি অডিঅ' শুনি থাকোঁ, তাত আমাৰ এটা বেনিফিচিয়েল হ'ব, আমি শিকিও আছোঁ, আমি বেলেগ কামো কৰি আছোঁ। আপোনালোকে কুকু এফএমত নিজৰ একাউণ্ট খুলিব পাৰে, তাত আপোনালোকে শিকিব পাৰে। কুকু এফএমৰ কাৰণে লিংক এটা দিয়া আছে, আপোনালোকে সেই লিংকত গৈ নিজৰ একাউণ্টটো এক্টিভেট কৰি লওক, তাত আপোনালোকে বহুত বেছি নলেজ পাই যাব। এণ্ড দেন আহিব টেকনিকেল এনালাইচিছ, এইটো এটা বহুত ভাষ্ট চেপ্টাৰ হয়, আমি এটা দুটা বস্তুহে আজিৰ এই ভিডিঅ'টোত জানিম। ট্ৰেণ্ড বুলি ক'লে প্ৰথমতে আমি ট্ৰেণ্ডৰ বিষয়ে জানিম, ট্ৰেণ্ড হ'ল তিনিটা, যাক আমি বতা বুলি ক'লেও ভুল নহ'ব অভিয়াছলি। এটা হ'ল আপ ট্ৰেণ্ড, ছাইডৱেজ আৰু এটা হ'ল ডাউন ট্ৰেণ্ড। আপ ট্ৰেণ্ডত কি হয়, মাৰ্কেট ওপৰ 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 গৈ থাকে, তাত কি হয় হায়াৰ হাই হায়াৰ হাই হায়াৰ লো বনাই থাকে, ওপৰ ওপৰ ওপৰ। আপ ট্ৰেণ্ড, ডাউন ট্ৰেণ্ড এইবোৰৰ ওপৰত ভিডিঅ' দিয়া আছে, বহুত ভিডিঅ' দিয়া আছে মোৰ চেনেলত, আপোনালোকে পাই যাব। ছাইডৱেজ বুলি ক'লে মাৰ্কেট এটা ঠাইতে ৰখি থাকিব, কোনো ডিৰেকশ্যন নাই, একেটা ঠাইতে ৰখি ৰখি গৈ থাকিব, সেইটো সময়ত আমি কি কৰিব লাগে, এভইড কৰিব লাগে। আপ ট্ৰেণ্ডত আমি বাই কৰিব লাগে যেতিয়া ৰিট্ৰেচমেণ্ট আহে, ইয়াত এটা দিছে ৰিট্ৰেচমেণ্ট, হয়নে, হায়াৰ ল' বনাইছে, আমি ইয়াত বাই কৰিম, দেন ইয়াত আমি বাই কৰিম, ইয়াত আমি এক্সিট কৰিম, তেনেকৈ আমি কৰিব পাৰোঁ। ছাইডৱেজত কি কৰিব লাগে, ছাইডৱেজত আমি একো কৰিব নালাগে, আমি চাব লাগে মাৰ্কেট কেতিয়ালৈকে, কেতিয়া ট্ৰেণ্ড চেঞ্জ নকৰে। ডাউন ট্ৰেণ্ড বুলি ক'লে মাৰ্কেট কি হয়, লাহে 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 তলে তলে গৈ থাকে, লোৱাৰ লো বনাই থাকে, সেই ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ, চেল কৰিব পাৰোঁ। চেল কেনেকৈ, আমি চুইঙতো চেল কৰিব নোৱাৰোঁ কাৰণ আমি হোল্ড কৰিব লাগে, আমি কি কৰিব পাৰোঁ, ইণ্টাৰেষ্টত আমি চেল কৰি গৈ থাকিব পাৰোঁ। এইটো হ'ল একচুৱেল ট্ৰেণ্ডৰ কনচেপ্ট। এতিয়া আহিব যে কেণ্ডেলষ্টিকছ পেটাৰ্ণ, কেণ্ডেলষ্টিকছ পেটাৰ্ণে কেনেকৈ ভূমিকা পালন কৰে। ষ্টক মাৰ্কেট বুলি ক'লে অভিয়াছলি কেণ্ডেলষ্টিকছ আপোনালোকে চাইছে, ৰেড গ্ৰীণ এইবোৰ কি হয়, এইবোৰে কি কৰে, যিখিনি প্ৰাইচ আছে ষ্টকছ বা শ্বেয়াৰ্ছৰ সেইখিনি ৰিপ্ৰেজেণ্ট কৰে। তাত দুটা আপোনালোকে কেণ্ডেলষ্টিক চাইছে, এটা হ'ল গ্ৰীণ আৰু এটা হ'ল ৰেড। গ্ৰীণে কি বুজায়, বুলিছ, মানে মাৰ্কেটত বায়াৰ আছে, কিনা মানুহ বহুত আছে। বিয়াৰিছ বুলি ক'লে চেলাৰ, মানে বিয়াৰিছ মানে বহুত বেছি মানুহ, বিক্ৰেতা বহুত বেছি আছে। ইয়াত আপোনালোকে যদি কেণ্ডেলষ্টিকছটো এনালাইচিছ কৰে, মাজৰ যিখিনি আছে সেইটোক আমি বডি বুলি ক'ম, ওপৰত যিখিনি উইক আছে, উইক বা আপোনালোকে লাঠি বুলি ক'লেও ভুল নহ'ব, এইটোক আমি উইক বুলি কওঁ, এইটো হাই। এণ্ড দেন তলৰটোক আমি কি বুলি ক'ম, ল' বুলি ক'ম। গ্ৰীণ কেণ্ডেল অপেনিং ক'ৰ পৰা হয়, তলৰ পৰা সদায় অপেনিং হয়, আৰু ক্লোজ ক'ত হয়, ওপৰত হয়। ৰেড কেণ্ডেলৰ ক্ষেত্ৰত ট'টেলি ডিফাৰেণ্ট, বডিটো একেই থাকিব, অপেনিং সদায় ওপৰৰ পৰা হ'ব আৰু ক্ল'জিং কি হ'ব, তলত হ'ব। ইয়াত ক্ষেত্ৰত যদি আমি উইক বা শ্বেড' চাওঁ, এইটো তলৰটো ল' একে, ওপৰৰটো হাই একে। এইটো হ'ল একেবাৰে সহজ কনচেপ্ট কেণ্ডেলষ্টিকছৰ। কেণ্ডেলষ্টিকছৰ বিষয়ে আপোনালোকে ভিডিঅ' পাই যাব, বহুতখিনি ভিডিঅ' দিয়া আছে। আমি কেণ্ডেলষ্টিকছৰ বিষয়ে জানি লৈছোঁ। এতিয়া আমি ষ্টক মাৰ্কেটত কি কৰিব বিচাৰোঁ, একাউণ্ট খুলিব বিচাৰোঁ, আমি ষ্টক মাৰ্কেট এণ্ট্ৰি কৰিব বিচাৰোঁ, কেনেকৈ কৰিম? আমাৰ এটা ডিমেট একাউণ্টৰ প্ৰয়োজন হ'ব। ছেভিং একাউণ্টেৰে আমি কি কৰিব নোৱাৰোঁ, ষ্টক মাৰ্কেটত এণ্ট্ৰি কৰিব নোৱাৰোঁ। ডিমেট একাউণ্ট কি হয়, ডিমেট একাউণ্ট যদি আমি চাওঁ, এটা ছেফ একাউণ্ট হয়। তাত কি কৰিব পাৰোঁ, আমি আমাৰ শ্বেয়াৰ্ছবোৰ কি কৰিব পাৰোঁ, বাই কৰিব পাৰোঁ, তাত আমি ৰাখি থ'ব পাৰোঁ। যেনেকৈ আমাৰ কি হয়, আমাৰ ছেভিং একাউণ্টত আমি টকা ৰাখি থওঁ, ছেম ডিমেট একাউণ্ট আমি কি কৰোঁ, শ্বেয়াৰ্ছবোৰ আমি ৰাখি থওঁ, হয়নে? এতিয়া আহিব যে আমি ডিমেট একাউণ্ট অপেনিং কৰিম, কাৰণ এটা ভাল এটা প্লেটফৰ্ম হয়, আমি কেনেকৈ অপেনিং কৰিম? অপেনিং কৰিবৰ কাৰণে প্ৰথমতে আপুনি ক'ত অপেনিং কৰিব সেইটো চুজ কৰি লওক। এঞ্জেল ওৱানত আপোনালোকে চুজ কৰিব পাৰে, কাৰণ এঞ্জেল ওৱানত কি হয়, যিটো অপেনিং সেইটো ফ্ৰী হয়, একেবাৰে ফ্ৰী হয়, ব্ৰ'কাৰেজো বহুত বেছি কম থাকে। কাৰণ শ্বেয়াৰ্ছ বাই কৰাৰ লগে লগে আপুনি এটা ব্ৰ'কাৰেজ দিব লাগিব, চেল কৰাৰ লগে লগে দিব লাগিব, তাত আপুনি কমত পাই যাব। এঞ্জেল ওৱানৰ লিংক দিয়া আছে তলত, আপোনালোকে এঞ্জেল ওৱানত গৈ একাউণ্ট খুলি ল'ব পাৰে।
আপোনালোকে কাম কৰিব পাৰে, এঞ্জেল ওৱানত একাউণ্ট খুলিব পাৰে। তাত কি অপেনিং ফৰ্ম এটা থাকে, সেইখিনি আমি ফিল আপ কৰিব লাগিব, নিজৰ চাইনখিনি দিব লাগিব। এইখিনি আমাৰ সৰু সুৰা কাম থাকিব। তাৰ লগতে আমাৰ দুটা ডকুমেণ্ট দিব লাগিব, প্ৰুফ আইডেণ্টি আমি এটা দিব লাগিব, আধাৰ কাৰ্ড দেন পেন কাৰ্ড, সেইখিনি আমি ইউজ কৰিব পাৰোঁ। আমাৰ এড্ৰেছখিনি দিব লাগিব, তাৰপিছত আপোনাৰ বেংকৰ ডিটেইলছখিনি, এইখিনি আপুনি দিব লাগিব ডিমেট একাউণ্ট, কাৰণ গোটেইখিনি টকাৰহে ট্ৰানজেকশ্যন হ'ব। এইখিনি বস্তু আপোনাৰ ডিমেট একাউণ্টত আহি যাব। সবতকে ইম্পর্টেন্ট হল যে বেনিফিট কি কি আছে। যদি আমি চাও ডিমেট একাউন্ট, এইটো এটা সেফ হয় একচুয়ালি। যদি আমি চাও আগের দিনত কি হয়েছিল, আগের দিনত পেন এন্ড পেপার, আমি পেপারখিনি কঢ়িয়াই লব লাগে, শেয়ারস এটা বাই করছো, পেপার আমি লৈ লৈ ফুরব লাগে। বাট আজিকালির দিনত সেফলি আমার একাউন্টে থাকবে, আমার মোবাইলতে বা আমি ল্যাপটপত যদি কাম করছো তাতে আমার থাকি যায়। ইয়াত কি হয়, কোনো পেপারের প্রয়োজন নহয়। তারপর আমার ইয়াত নমিনি ফেসিলিটি এটা আছে, আর খুব ধুনিয়াকে সেফ এন্ড সিকিউর প্লেস হয়। এনেকে আমি করব পাৰোঁ। এজ এ বিগিনার হিসাবে যেতিয়া আমি স্টক মার্কেটত আহো, আমার কিছু কিন্তু এডভাইজৰ প্রয়োজন হয়। আমি কেনেকে স্টক মার্কেটত এন্ট্রি করব, কি স্টকস বাই করব, কি করব লাগে এন্ড কি করব না লাগে। যেতিয়া আমি স্টক মার্কেটত স্টার্টিং করি, মানে ট্রেডিং বা ইনভেস্টিং করব, তেতিয়া কিন্তু আমি সদায় কম ক্যাপিটেল লৈ আহিম, কারণ আমার কোনো এক্সপিরিয়েন্স নাই। আমি শিকিহে লৈছো, আমি জ্ঞান লৈছো, আমি ইয়াত প্র্যাকটিস করব লাগিব। কম টাকা আনক, 5,000 আনব পাৰে, 2,000 আনব পাৰে, যিটো আপোনাৰ কাৰণে এফোর্ডেবল, যিটো আপুনি হেৰুৱালেও কোনো ভয় নাথাকে। স্টার্ট উইথ স্মল, ডাইভার্সিফাই ইয়োৰ পৰ্টফলিঅ'। যদি আপুনি ইনভেষ্টিং কৰিম বুলি ভাবিছে, এটা ষ্টকতে গোটেইখিনি দি নিদিব, যে মই ৰিলায়েন্সতে মই সব পইচা লগাই দিম, বা মই HDFCতে লগাই দিম, ভাল কোম্পানী হয়, বাট তথাপিও অলপ ডাইভার্সিফাই কৰক, যে মই ইয়াত অলপ লগাম, ইয়াত অলপ লগাম। তেতিয়া এটা মুভ নকৰিব, এটা মুভ কৰো, তেতিয়া আপোনাৰ এটা ৰিলিফ ফিল হ'ব যে নাই, এটা ষ্টকেতো দি আছে মোক প্ৰফিট। তো সেইকাৰণে কি কৰিব পাৰে, ডাইভার্সিফাই কৰিব পাৰে। যদি আপুনি ইনভেষ্টিং কৰিম বুলি ভাবিছে, ব্লু চিপ স্টকত আপুনি ইনভেস্ট করো, পেনি স্টকত নামা যাব। 2 টকা স্টক লৈ ললো, 3 টকা হয়ে গেলে মোর প্রফিট লৈ যাম, সেই 3 টকা কেতিয়াও না যায়, সেই 1 টকাত আহি যাব, 0ত আহি যাব। সেইকাৰণে কি হয়, সদায় আমি পেনি স্টকৰ পৰা বাচিব লাগিব। বিভিন্ন ধরনের এডসবোৰ আহি থাকে, এইখিনি বাচিম। ব্লু চিপ স্টকত, Nifty 50 স্টকত আপোনালোকে ইনভেস্ট কৰিব পাৰে, খুব ধুনীয়া ধুনীয়া স্টকস আছে তাত। ফ্রি যিখিনি টিপস বা এডভাইস, সেইখিনি সদায় এভয়েড করব। কোনোবাই আপোনাক কব নেকি যে আপুনি ইমান টাকা ইনকাম করো, কোনো নিবিচাৰে যে আপুনি টাকা ইনকাম করো আজিকালির দিনত। সেই ক্ষেত্রে আপুনি যিখিনি ফ্রি এডভাইসবোৰ আহি থাকে, কলবোৰ আহি থাকে, যে আপোনাক মই ইমান প্রফিট করাই দিম, ইমান প্রফিট করাই দিম, সদায় সেইবোৰৰ পৰা বাচি থাকিব। যিখিনি টেলিগ্রাম চ্যানেল আছে, কারোবাক ব্লাইন্ডলি ফলো নকৰিব, যে এই মানুহজনে ইমান বেছি PNL দেখাই আছে, বা এই মানুহজনে এনেকৈ এনেকৈ কৰি আছে, মই তাত ব্লাইন্ডলি ফলো কৰিম, তাৰ ট্ৰেডবোৰ ফলো কৰিম, সেইবোৰ ভুল নকৰিব। সকলোৰে এক্সপিৰিয়েঞ্চ বেলেগ বেলেগ আছে। তেখেতৰ যদি আমি চাওঁ 5-10 বছৰৰ এক্সপিৰিয়েঞ্চ আছে, বাট আপোনাৰ সেইটোতো নাই, আপুনি তেনেকৈ কাম কৰিব নোৱাৰিব, খুব সোনকালে এণ্ট্ৰি এক্সিট কৰিব নোৱাৰিব। সেই ক্ষেত্ৰত কি কৰিব পাৰে, এই যিখিনি ক্রাউড, একচুয়ালি যিখিনি ইনফ্লুয়েঞ্চাৰৰ ক্রাউড, সেইখিনিৰ পৰা সদায় নিজক বচাই ৰাখিব। এইটো বহুত ইম্পৰ্টেণ্ট, সেইটো মানুহে কৰিব নোৱাৰে। বহুত বেছি ভিডিঅ'জবোৰ চাই থাকে আৰু বহুত বেছি ফ্ৰাষ্ট্ৰেটেড হৈ যায়, ট্ৰেড লৈ লৈ ট্ৰেড লৈ লছ হৈ যায়, দেন সকলোৱে কি কৰি থাকে, গালি বকি থাকে কমেণ্টত গৈ। সেইটো একচুৱেলি নহয় ট্ৰেডিং। আপুনি কি বুজি পাইছে, আপুনি কাক বুজি পাইছে, কাৰ কথাবোৰ বুজি পাইছে, সেইখিনি আপুনি চাওক। সকলোকে ফলো কৰিব লাগিব এইটো কথা নহয়। আপুনি যিটো ইনভেষ্ট কৰি আছে সেইটো সদায় বুজিবলৈ ট্ৰাই কৰক, যে যদি মই ষ্টক এটাত ইনভেষ্ট কৰি আছোঁ, এই ষ্টকটো কেনেকুৱা, তাৰ ইন ফিউচাৰ কি হ'ব চান্স আছে, এই গোটেইখিনি আণ্ডাৰষ্টেণ্ড কৰক। নিজক সদায় আণ্ডাৰষ্টেণ্ড কৰক, দেন ষ্টকটোক আণ্ডাৰষ্টেণ্ড কৰক। দেন আহিব আমাৰ যিটো ইনভেষ্টিঙৰ যিটো প্ৰক্ৰিয়া, সেইটো আমি ৰেগুলাৰ কৰিম। এনেকুৱা নহয় যে মই আজি এটা ষ্টকছ বাই কৰি থৈছোঁ, মই একদম 10 বছৰ পিছত এক্সিট কৰিম, সেইটো কৰিব পাৰোঁ। বাট আমি কি কৰিব পাৰোঁ, ৰিভিউ আমি কৰি থাকিব লাগে, কাৰণ ষ্টক মাৰ্কেটে চাইকেলত ঘূৰে, কেতিয়াবা ওপৰলৈ যাব, কেতিয়াবা তললৈ আহিব। যেতিয়া ওপৰলৈ যাব তেতিয়া আপুনি এক্সিট নকৰিব, তলত অহাৰ পিছত আপুনি ভাবিব নাই এইটো মোক লছ দি আছে, মই এক্সিট কৰি দিওঁ। আপোনাৰ যিটো অপৰচুনিটি পাই আছিলে প্ৰফিটটো, সেইটো আপুনি লছত এক্সিট কৰিব। তো সেই ক্ষেত্ৰত কি হয়, আমি কি কৰিব লাগে, মনিটৰ আমি কৰি গৈ থাকিব লাগে। আমি ইনভেষ্টি কৰিছোঁ, ট্ৰেডিং কৰিছোঁ, মনিটৰিংটো ইজ ইম্পৰ্টেণ্ট। আমি এটা ডিচিপ্লিন ফলো কৰিব লাগিব। আমি ইনভেষ্টিং কৰিছোঁ, এতিয়া আহিব যে ইনভেষ্টিং কৰাৰ লগে লগে ডিচিপ্লিন ইয়াত কিয় লাগে, আমি এটা লৈ থৈ দিছোঁ তাত কিয় চাব লাগে, নহয়। আপুনি ইনভেষ্টিং কৰিছে, টকা ইনভেষ্ট হৈ আছে আপোনাৰ, আপোনাৰ মানি ইনভেষ্ট হৈ আছে তাত, আপোনাৰ সময় ইনভেষ্ট হৈ আছে। এই ক্ষেত্ৰত আমি এটা ডিচিপ্লিন ফলো কৰিব লাগিব, আমি এটা প্লান বনাব লাগিব, যে এই প্লান মতে মই কাম কৰিম, মোৰ এটা ষ্ট্ৰেটেজি আছে, মই ফাণ্ডামেণ্টেলি মই ফলো কৰি আছোঁ, বা যদি মই প্ৰাইজেকশ্যন শিকি লৈছোঁ, প্ৰাইজেকশ্যন মতে কৰি আছোঁ। আপুনি এটা ষ্ট্ৰেটেজি বিল্ড আপ কৰক, লিখক বস্তুখিনি, যে মই কিয় কৰি আছোঁ, কিয় কৰা নাই, গোটেইখিনি প্লান এটা কৰিহে তাৰপিছতহে ইনভেষ্টিং বা ট্ৰেডিং কৰিব। উইদাউট এইখিনি বস্তু নোহোৱাকৈ আপুনি একো কাম নকৰিব। এই 8টা টিপস আপোনাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হৈ পৰিব মই ভাবোঁ, কাৰণ এই 8টা টিপসে যদি আপুনি কাম কৰিব পাৰিছে, আপুনি এটা নেক্সট লেভেলত গুচি যাব।
ষ্টক মাৰ্কেট বুলি ক'লে এণ্ট্ৰি আৰু এক্সিট, ক'ত এণ্ট্ৰি কৰিম, ক'ত এক্সিট কৰিম, কেনেকৈ কৰিম, হয়নে? বহুতৰ কুৱেশ্যন আহে। আমি একেবাৰে চিম্পল ভাষাত মই আপোনালোকক দেখাম। স্ক্ৰীণ এটা শ্বেয়াৰ কৰি আছোঁ, এইটো হ'ল এঞ্জেল ওৱানৰ স্ক্ৰীণ, আপোনালোকে দেখিছে। একেবাৰে চিম্পল, সৰু বাচ্চাও ইয়াত এটা বাই কৰিব পাৰি, চেল কৰিব পাৰিব। দুটা চেপ্টাৰ দেখুওৱা হৈছে, ৱাচ লিষ্ট আৰু অপশ্যনছ। ৱাচ লিষ্টত আপোনালোকে দেখিছে হিৰ' মটো, কোকো, ইণ্ডিয়া, আই অ' চি, এইখিনি আছে। এইখিনি ষ্টকছ আমি ল'ম, কাৰণ এজ এ বিগিনাৰ হিচাপে আমি নিফটি ফিফটি একো নাচাওঁ। ৱাচ লিষ্টত যদি আপুনি কোল ইণ্ডিয়া ষ্টকছ বাই কৰি আছে, কিমান চলি আছে প্ৰাইচ? 217 টকা। বুজাবলৈ মই ট্ৰাই কৰিছোঁ যাতে আপোনালোকে বুজি পায়, 217 মানে কি আদু? আৰু যদি আই অ' চি আমি বাই কৰোঁ, 80 ৰুপিজ চলি আছে। আমি বাই কৰাৰ লগে লগে ক'ত আহি যাব? অৰ্ডাৰত আহি যাব। আৰু অৰ্ডাৰত যেতিয়া এক্সিকিউট হৈ যাব, ক'ত দেখাব? পৰ্টফলিঅ'ত দেখাব, এনেকৈ দেখাব। একাউণ্টত আপোনাৰ টকাখিনি থাকিব। যদি আপুনি ইণ্টাৰ ডে ট্ৰেডিং কৰিছে, আপোনাৰ পজিশ্যনত গোটেইখিনি দেখাই দিব। এতিয়া ধৰোঁ আমি এটা ষ্টকছ বাই বা চেল কৰিম, কেনেকৈ কৰিম? ভাৰতী এয়াৰটেল যদি আপোনালোকে চাই, 779, মই চেল বা বাই কৰিম। আপোনালোকে দেখিছে ইয়াত দেখাই আছে ষ্টক ডিটেইলছবোৰ, দেখাই আছে অ'পেন কেনেকৈ হৈছে, হাই, ল' ক্লোজ ক'ত কি হৈছে, গোটেইখিনি দেখাই আছে। যদি আমি বাই কৰোঁ ভাৰতী এয়াৰটেল, আমি ইয়াত বায়ত ক্লিক কৰিব লাগিব, আৰু যদি আমি চেল কৰোঁ, আমি চেলত ক্লিক কৰিব লাগিব। ইয়াত আপোনালোকে দেখিছে লেফ্ট চাইডত কি আছে, কোৱাণ্টিটি কিমান ল'ম। মই 5টা কোৱাণ্টিটি মই আপোনালোকক দেখাইছোঁ। যদি মই 5টা কোৱাণ্টিটি লওঁ, তেতিয়াহ'লে কিমান টকা লাগিব মোৰ? 3,895 মোৰ লাগি আছে। ইণ্টাৰডে যদি মই কৰিছোঁ 5x লিভাৰেজ লৈ, যদি আমি ডেলিভাৰী কৰোঁ অকণমান বেলেগ হ'ব, বেছি হ'ব। তো ইয়াত আমি লিমিট অৰ্ডাৰ আৰু মাৰ্কেট অৰ্ডাৰ আছে। লিমিট অৰ্ডাৰ মানে কি, মই ইয়াত লিমিট লগাব পাৰোঁ। কিমান চলি আছে প্ৰাইচ? 779.15। মই কি কৰিব পাৰোঁ? 779ত মই লগাব পাৰোঁ, সেই ক্ষেত্ৰত মই লিমিট লগাওঁ। আৰু যদি ভাবি আছোঁ মাৰ্কেটত যিটো চলি আছে প্ৰাইচ, সেইটোতে মই এণ্ট্ৰি কৰিম, তেতিয়া আমি মাৰ্কেটত ক্লিক কৰিব লাগিব। আৰু আপোনালোকে দেখিছে স্মাৰ্ট অৰ্ডাৰ বুলি আছে, স্মাৰ্ট অৰ্ডাৰতে আছে ষ্টপলছ। ষ্টপলছ বোলা এটা বস্তু আছে, আমি ৰিস্কটো ফিক্স কৰিব পাৰোঁ যে মই ইমান দিবলৈ ৰেডি মাৰ্কেটত। আমি ষ্টপলছত ক্লিক কৰি যে মই যদি 779ত এণ্ট্ৰি কৰিছোঁ, মোৰ ষ্টপলছ কিমান হ'ব? ইমান অহাৰ লগে লগে মোক কাট খাই যাব, মানে 770ত আমি লগাব পাৰোঁ, যিটো একচুৱেলি হয়। যদি আপুনি ট্ৰেডিং কৰি আছে, সেই ক্ষেত্ৰত আপোনাৰ চাব লাগিব কিছুমান বস্তু, নোচোকাই নকৰিব। জাষ্ট মই বুজাবৰ কাৰণেহে কৈ আছোঁ। এতিয়া আহিব যে এক্সিছ বেংক, এক্সিছ বেংকত যদি মই ডেলিভাৰী শ্বেয়াৰ লওঁ, ডেলিভাৰী শ্বেয়াৰ হোৱাৰ পিছত মোৰ কি হ'ব? ইয়াত ডেলিভাৰী ইণ্টাৰডে মাৰ্জিন আহিছে, মই ডেলিভাৰীত ক্লিক কৰিব লাগিব, লিমিট মাৰ্কেট। এইখিনি বুজোৱা হৈছে আপোনালোকে কেনেকৈ কাম কৰিব পাৰে। তো এইখিনি আছিলে মেইন কনচেপ্ট। এতিয়া আপুনি নিজে চুজ কৰক যে মই ষ্টক মাৰ্কেটত আহিছোঁ, মই ট্ৰেডিং কৰিম নে ইনভেষ্টিং কৰিম, মোৰ কাৰণে কোনটো বেনিফিচিয়েল হ'ব, মই সময় দিব পাৰিম নেকি? ট্ৰেডিং বুলি কোৱাৰ লগে লগে কিন্তু আপোনাৰ সময় দিব লাগিব, উইদাউট সময় নিদিয়াকৈ আপুনি নোৱাৰিব। আপুনি ভিডিঅ'জবোৰ চাব লাগিব, আপুনি যদি কোৰ্চ ল'ব বিচাৰিছে, কোৰ্চ আপুনি ল'ব লাগে। দেন আপুনি, কাৰণ এইটো ভাষ্ট এটা চেপ্টাৰ হয়, বহুত ভাষ্ট হয় এইটো, সেইকাৰণে কোৱা হয় যে ষ্টক মাৰ্কেট এটা কি হয়, ডাঙৰ সাগৰ হয়, তাত কি হয়, টকাবোৰ থাকে। বাট যদি আপুনি টকা আনিব বিচাৰি আছে, আপোনাৰ নলেজ লাগিব, কেনেকৈ আনিব, কি থ্ৰুদি আনিব। সেইকাৰণে ট্ৰেডিঙৰ ক্ষেত্ৰত আমি সদায় নলেজখিনি গেডাৰ কৰিব লাগিব, যে আমি বুকছ লৈছোঁ, আমি কোৰ্চেছ লৈছোঁ, বা আমি ক্লাছেছ লৈছোঁ, আমি এনেকৈ কৰিব পাৰোঁ। আৰু যদি নাই, মই ভাবিছোঁ মোৰ সময় নাই হাতত, মই ইনভেষ্টিং কৰিম, সেই ক্ষেত্ৰত আপুনি ফাণ্ডামেণ্টেল চুজ কৰিব পাৰে, ছেল্ফ এনালাইচিছ চাব পাৰে। যদি আপুনি প্ৰাইজ একশ্যন প্লাছ ফাণ্ডামেণ্টেল দুইটাই শিকি লৈছে, তেতিয়া আপোনাৰ কি হ'ব? চোনে পে সুহাগা হ'ব। দুটাতে আপুনি শিকি লৈছে, আপোনাৰ তাত প্ৰফিট কৰাৰ বেছি ৰেচিঅ' থাকিব। তো আপুনি নিজে চুজ কৰক যে আপুনি কোনটো ল'ব, ট্ৰেডিং ল'ব নে ইনভেষ্টিং ল'ব। আজিৰ এই ভিডিঅ'টোত আমি শ্বেয়াৰ মাৰ্কেটৰ বেচিক, যিটো বেছ লেভেল, সেই বিষয়ে ডিছকাছ কৰিছোঁ। আপোনালোকে হয়তো বেনিফিচিয়েল হৈছে ভিডিঅ'টোৰ পৰা, আপোনালোকে কমেণ্ট বক্সত জনাব যে আপোনালোকে কি কি শিকিব পাৰিছে নতুন কথা, আৰু আপোনালোকে কি কি জানিব বিচাৰে শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে, কমেণ্ট বক্সত জনাব। ধন্যবাদ।